Dear students, কালি আমি তোমালোকৰ ফিজিক্সৰ প্ৰেক্টিকেল কোৱেশ্যন এখন ডিসকাস কৰিছিলো আজি আমি কেমিষ্ট্ৰি প্ৰেক্টিকেল এখন ডিসকাস কৰিম তোমালোকৰ কেমিষ্ট্ৰি প্ৰেক্টিকেলত ফুল মাৰ্কস 30 আৰু পাস মাৰ্ক হৈছে 12 আৰু টাইম হৈছে আমাৰ 3 আৱাৰ্স আগতেকে আমি প্ৰথমে কোৱেশ্যনছ খিনি চাও আমাক 1 কি দিয়া আছে তোমালোকে এটো গম পাইছে এটো টাইট্ৰেশন তো তোমালোকে সকলোৱে কৰিছা টাইট্ৰেশন তো দিয়া আছে আমাৰ কোৱেশ্যন তো আমাক একচুয়ালি কি বুলি দিয়া থাকে aim of the experiment তোমালোকে কি লিখিবা to Determine the strength of given potassium permanganate solution in terms of number 1 molarity and number 2 grams per liter by titrating it against supplied oxalic acid solution of concentration m/20. যে তোমালোকক মই অসমে তোমালোকক এবাৰ দেখাই দিছো তোমাক যোগান ধৰা m/20 গাঢ়তাৰ অক্সালিক এসিড দ্ৰৱৰ লগত টাইট্ৰেশন কৰি তোমাক দিয়া পটাছিয়াম পাৰমাংগানেট আমি জানো KMnO4 দ্ৰৱটোৰ গাঢ়তা আমি এবাৰ মোলাৰিটিত প্ৰকাশ কৰিব লাগে আৰু এবাৰ গ্ৰাম প্ৰতি লিটাৰত আমি নিৰূপণ কৰিব লাগে গতিকে এটো টাইট্ৰেশন আমি সকলো কলেজতে কৰো সকলো স্কুলতে আমি এটো কৰিছো গতিকে তোমালোকক এটো আমাৰ অক্সালিক এসিড সলিউশন যাৰ কনসেন্ট্ৰেশন m/20 তোমালোকক এটো যোগান ধৰিব তোমালোকৰ এক্সামিনাৰ জনে তোমালোকে এটো কৰিব লাগে মই তোমালোকক এক্সপেৰিমেন্ট আমি যে কৰো আমি প্ৰথমতে আমি সদায় সল এনালাইসিসৰ পৰা আৰম্ভ কৰো কিন্তু তোমালোকক কোৱেশ্যন পেপাৰখনত প্ৰথমেই টাইট্ৰেশন তো দিয়া হৈছে এটোকে প্ৰথমখিনি সল এনালাইসিসৰ কোৱেশ্যন তোমালোকে বেলেগ বেলেগ সলভৰ কাৰণে তুমি পাম কোৱেশ্যনটো এই 6 ৰ কোৱেশ্যন নম্বৰ 6 তো তোমালোকে দিছা না এটো এই ষ্টুডেন্টজনৰ কপিখন মই দেখাই দিছো ইয়াতো আমি হেতু মানে তুমি পঢ়াছোন 6 তো এক্সপেৰিমেন্ট কি আছিল to determine the strength of KMnO4 solution in potassium permanganate solution yes sir in the terms of molarity here goes to 1 বুলি কৈছে molarity and gram per liter with the help of standard oxalic acid solution of m/20 strength yes এই কোৱেশ্যন তোমালোকে টাইট্ৰেশন তো এটো ষ্টুডেন্টে কৰিছে তোমালোকে নিশ্চয় স্কুলত কৰিছা এটো তোমালোকে কৰিব লাগে আৰু এটো টাইট্ৰেশন তো তোমালোকৰ কিমান মাৰ্ক আছে 6 মাৰ্কস ঠিক আছে গতিকে আমি জেনাৰেলি স্কুল বা কলেজ লেভেলত এটোৱে কৰো তোমালোকক কেমিষ্ট্ৰি প্ৰতিটো কোৱেশ্যনৰ অৰ দিয়া হৈছে গতিকে অৰ আমাক কি দিয়া আছে অৰ বি তো পঢ়াছোন Determine strength of the given potassium permanganate solution in terms of number 1 grams per liter by titrating it against supplied ferrous ammonium sulfate or Mohr salt solution of concentration m/20. গতিকে আমি ইয়াতে আমি অক্সালিক এসিড সলিউশন লৈছিলো ইয়াতে আমাক কি লবলৈ কৈছে ফেৰাছ এমোনিয়াম সালফেট যাক আমি মোৰৰ লবণ বুলি কওঁ মোৰৰ সল্ট বুলি কওঁ আমি বুজি পাইছা নে গতিকে তোমালোকে স্কুলত যদি এটো কৰাইছে তোমালোকে জেনাৰেলি আমি অক্সালিক এসিড সলিউশনটোৱে কৰো যদি তোমালোকক এটো আমি ডিগ্ৰী আমি হায়াৰ সেকেন্ডাৰী লেভেলত আমি এটোৱে কৰো গতিকে তোমালোকক যদি স্কুলত এটো কৰাইছে তোমালোকে এটো কৰিব লাগিব তোমাক যোগান ধৰা m/10 গাঢ়তাৰ ফেৰাছ এটো আসলে ইয়াতে কোৱেশ্যনটো ইংলিশত m/20 আছিল গতিকে এটো m/20 হ'ব লাগিছিল গাঢ়তাৰ ফেৰাছ এমোনিয়াম সালফেট যাক আমি মোৰৰ লবণ বুলি কওঁ দ্ৰৱৰ লগত টাইট্ৰেশন কৰি তোমাক দিয়া পটাছিয়াম পাৰমাংগানেট দ্ৰৱটোৰ গাঢ়তা আমি মোলাৰিটি আৰু গ্ৰাম প্ৰতি লিটাৰত নিৰূপণ কৰিব লাগে একে মানে ইয়াতে আমি লৈছো অক্সালিক এসিড সলিউশন যাৰ কনসেন্ট্ৰেশনটো m/20 লৈছিলো ইয়াতে আমি লৈছো ফেৰাছ এমোনিয়াম সালফেট বা মোৰ সল লৈছো বুজি পাইছো নে তোমালোকে এটো টাইট্ৰেশন তো তোমালোকে ইয়াত দুটা টাইট্ৰেশন দিয়া আছে কোৱেশ্যন পেপাৰত তোমালোকে স্কুলত যেটো কৰাইছে বা কলেজত যেটো কৰাইছে হেতু তোমালোকে কৰিলে 6 মাৰ্কস পাবা ঠিক আছে yes sir নেক্সট সেকেন্ডটো আমাক প্ৰথমটো টাইট্ৰেশন দিয়া আছে সেকেন্ডটো হৈছে সল এনালাইসিস গতিকে আমি 11 টো সল এনালাইসিস কৰিছো 12 টো কৰিছো এই কোৱেশ্যনটো পঢ়াছোন Make a complete systematic qualitative analysis of the inorganic salt sample supplied to you and report the analysis along with the two radicals present in it. তোমাক যোগান ধৰা অজৈব লবণ নমুনাটোত থকা মূলক দুটা এসিড ৰেডিকেল আৰু আমি বেসিক ৰেডিকেলটো উলিয়াব লাগে উলিয়াবৰ বাবে ইয়াৰ সম্পূৰ্ণ প্ৰণালীবদ্ধ গুণাত্মক বিশ্লেষণৰ সম্পূৰ্ণ বিৱৰণ লিখিব লাগে আমাৰ প্ৰতিটো আমি 1 2 সিস্টেম এনালাইসিস অফ দা গিভেন সল এটো সল এনালাইসিস 1 2 3 4 5 5টা আমি মিনিমাম সল এনালাইসিস কৰো গতিকে তোমালোকে স্টেপ বাই স্টেপ কৰিবা যেনেকৈ আমি জানো ফৰ এনায়ন বা এসিড ৰেডিকেলৰ কাৰণে আমি প্ৰথমে কি কৰো ড্ৰাই টেষ্ট কৰো তাৰপৰা আমি ৱেট টেষ্ট কৰো হয়নে তাৰপৰা আমি কনফাৰ্মেটৰি টেষ্ট এটা কৰো তাৰপিছত আমাৰ আইডেন্টিফিকেশন এণ্ড ৰিপৰ্টিং হয়নে চাইটা স্টেপ কৰো জেনেৰেলি তেনেকৈ আমি কেটায়নৰ কাৰণেও বা আমি বেসিক ৰেডিকেলৰ কাৰণে আমি কি কৰো এগেইন প্ৰথমে ড্ৰাই টেষ্ট কৰো তাৰপৰা গ্ৰুপ এনালাইসিস কৰো তাৰপিছত আমি কি কৰো গ্ৰুপ প্ৰেচিপিটেটটো এনালাইসিস কৰো তাৰপিছত আমি আকৌ আইডেন্টিফিকেশন এণ্ড ৰিপৰ্টিং গতিকে তোমালোকে সেই চাইটা ষ্টেপ তোমালোকে কৰিবা কাৰণ আমাৰ ইয়াতে কিমান 10 নম্বৰ দিয়া আছে যে ঠিক আছে গতিকে তোমালোকে সেই গিটা ষ্টেপ ফলো কৰিবা জেনেৰেল তোমালোকৰ সল্টত ক্লোৰাইড থাকিব পাৰে সালফেট থাকিব পাৰে নাইট্ৰেট থাকিব পাৰে কাৰ্বনেট থাকিব পাৰে আমি হায়াৰ সেকেন্ডাৰী লেভেলত আমি এনেকুৱা ধৰণৰ সল্টে দিও আৰু বেসিক ৰেডিকেল বা কেটায়ন কেটা তোমালোকে উলিয়াই দিলা যেনে আমাৰ এলুমিনিয়াম এমোনিয়াম বেৰিয়াম ক্যালসিয়াম কপাৰ হেকিন তোমালোকে উলিয়াব লাগিব বুজি পাইছা নে পাইছো স্যাৰ নেক্সট কোৱেশ্যন নম্বৰ 3 টো তোমালোকে তেনেকৈ অৰ দিয়া আছে এটো কি দিয়া আছে do chemical test to detect the functional group present in the organic samples supplied to you and report the results systematically
Also test and report saturated or unsaturated nature of the compound. গতিকে এইটো আমি সকলোৱে কৰোঁ নহয় জানো ফাংচনেল গ্ৰুপ প্ৰেজেণ্টটো আমি যৌগটোত থকা কাৰ্যকৰী মূলকটো ৰাসায়নিক পৰীক্ষা কৰি চিনাক্ত কৰা আৰু ফলাফল প্ৰণালীবদ্ধভাৱে উপস্থাপন কৰা যৌগটো পৰীক্ষা কৰি সংপৃক্ত নে অসংপৃক্ত প্ৰকৃতি উল্লেখ কৰিব লাগে ইয়াত আমাৰ কিমান নম্বৰ দিয়া আছে 4 মাৰ্কছ দিয়া আছে ঠিক আছে গতিকে এইটো মই তোমালোকক ইয়াতে দেখাই দিছোঁ To determine the functional group present in the supplied organic sample. ইয়াতো তোমালোকে প্ৰথমতে তোমালোকে ফাংচনেল গ্ৰুপ টেষ্ট কেইটা কৰিলা তাৰপিছত তোমালোকে আইডেন্টিফিকেশ্যন কৰিলা তাৰপিছত ৰিপৰ্টিং কৰিলা গতিকে তোমালোকে ষ্টেপ বাই ষ্টেপ কৰিবা তেতিয়া নম্বৰটো এক্সটাৰ্নেলি দিবলৈ সুবিধা পায় জেনেৰেলি তোমালোকৰ স্কুল বা কলেজবিলাকত হায়াৰ ছেকেণ্ডেৰী লেভেলত তোমালোকক এনেকুৱা কম্পাউণ্ড দিব য'ত ঠিকেকৈ কাৰ্বক্সিলিক এচিড থাকে ফিনলিক থাকে বা এলডিহাইড বা কিটোন থাকে গতিকে তোমালোকক যিটো কৰাইছে স্কুলত তোমালোকে সেইটো কৰিলেই হ'ব জেনেৰেলি আমি কাৰ্বক্সিলিকটো আমি প্ৰায় স্কুলতে কৰোঁ আমি এটা আমাক অৰত আৰু এটা কুৱেশ্যন দিয়া আছে 3B তোমালোকে যিটো কৰিছে তোমালোকে সেইটো কৰিলে হ'ব তুমি বিটো পঢ়াচোন এবাৰ Prepare hydrated crystals from the ferrous sulfate and ammonium sulfate from the ferrous sulfate and ammonium sulfate salts supplied to you. Dry the crystals, weigh it and submit. গতিকে এইটো তোমালোকক দিব পাৰে তোমালোকে যদি কৰিছা তোমাক যিমান ধৰা ফেৰাছ ছালফেট আৰু এমোনিয়াম ছালফেট লৱণৰ পৰা জলযুক্ত ফেৰাছ ছালফেট আৰু এমোনিয়াম ছালফেট স্ফটিক প্ৰস্তুত কৰা স্ফটিকখিনি শুকুৱাই ওজন লোৱা আৰু জমা দিয়া তাৰপিছত আমাক 4A আকৌ 4 নম্বৰত আমাক কি দিয়া আছে আমি 4 আমাক ইনভেষ্টিগেটৰী প্ৰজেক্টটো দিয়া আছে ঠিক আছে তুমি পঢ়াচোন Submit the project report along with the laboratory notebook at the beginning of the practical examination. গতিকে তোমাৰ অনুসন্ধানমূলক প্ৰকল্প কাৰ্য ব্যৱহাৰিক পৰীক্ষাৰ আৰম্ভণিতে পৰীক্ষাগাৰৰ টোকাবহীৰ লগত প্ৰকল্প প্ৰতিবেদনখন জমা দিবা গতিকে ইয়াতে 5 নম্বৰ আছে তোমালোকক নিশ্চয় প্ৰতিখন স্কুল বা কলেজতে এটা প্ৰজেক্ট কৰিবলৈ দিছে গতিকে সেই প্ৰজেক্টটোৰ ওপৰত তোমালোকক 5 মাৰ্কছ আছে সেই 5 মাৰ্কছত তোমালোকক তোমালোকে ভাইভাৰ এই প্ৰজেক্টটোৰ ওপৰত কেতিয়াবা এক্সটাৰ্নেল ভাইভাও লয় গতিকে যিটো প্ৰজেক্ট কৰিছা তোমালোকে এবাৰ অকণমান চাই আহিবা মই দেখোঁ যে আমাৰ ষ্টুডেণ্টসকলে জেনেৰেলি বেলেগ এখন কপি চাই লিখি আহে কিন্তু একেবাৰে তেওঁলোকে চাই নাহে প্ৰজেক্টটো কিহৰ বিষয়ে গতিকে এক্সটাৰ্নেল যেনে তোমালোকক প্ৰজেক্টৰ ওপৰতো ভাইভা লয় গতিকে তোমালোকে প্ৰজেক্টটো তোমালোকে ভালকৈ এবাৰ চাবা ঠিক আছে Yes, sir. গতিকে 4A এ নহয় বিও এটা আমাক দিয়া আছে অৰ মানে কেমিষ্ট্ৰি প্ৰতিটো কুৱেশ্যনতে অৰ আছে আমাৰ অৰটো কি দিয়া আছে Any 3 of the assigned experiments done in lieu of the investigatory project, submit the reports of the 3 experiments along with the notebook at the beginning of the practical examination. গতিকে তুমি যদি প্ৰজেক্টটো যদি তোমালোকে স্কুলত কৰোৱা নাই অনুসন্ধানমূলক প্ৰকল্পৰ সলনি নিৰ্ধাৰিত পৰীক্ষাবোৰৰ পৰা যিকোনো 3টা পৰীক্ষা তোমালোকে কৰিব পাৰা পৰীক্ষা 3টা বিৱৰণ থকা প্ৰতিবেদনখন টোকাবহীৰ লগত ব্যৱহাৰিক পৰীক্ষাৰ আৰম্ভণিতে তোমালোকে জমা দিব লাগিব গতিকে তোমালোকে ইয়াতে যিকোনো এনি 3 এক্সপেৰিমেণ্টছ তুমি ছাৰ্ফেচ কেমিষ্ট্ৰিৰ পৰা কেমিকেল কাইনেটিক্সৰ পৰা বা থাৰ্মোকেমিষ্ট্ৰিৰ পৰা এইবিলাকৰ পৰা তোমালোকে যদি স্কুলত কৰাইছে তোমালোকে এইটো কৰিব পাৰা কিন্তু জেনেৰেলি তোমালোকক প্ৰজেক্টটোৱে কৰিবলৈ দিয়ে গতিকে তোমালোকে যিটো তোমালোকে কৰাইছে সেইটো কৰিলেই হ'ল আৰু 5ত কি আছে আমাৰ Laboratory notebook. কিমান মাৰ্কছ 3 marks. পৰীক্ষাগাৰ টোকাবহী যিখন মই তোমালোকক অলৰেডি দেখাইছোঁ এইখনেই আছে আমাৰ লেবৰেটৰী নোটবুক ইয়াৰ পৰা তোমালোকৰ কিমান নম্বৰ আছে Sir, 3 marks. ইয়াৰ পৰা তোমালোকৰ লেবৰেটৰী নোটবুকত 3 মাৰ্কছ আছে আৰু ভাইভাৰ ওপৰত তোমালোকৰ 2 মাৰ্কছ আছে গতিকে মনত ৰাখিবা ইয়াত ভাইভা যদি তোমালোকে অকল যদিও মৌখিক প্ৰশ্নৰ পৰা 2 নম্বৰ দি আছে কিন্তু তোমালোকে প্ৰজেক্টৰ পৰা তোমালোকে তেওঁলোকক ভাইভা ল'ব পাৰে গতিকে তোমালোকে ভাইভাটো খুব ভালকৈ দিবা তোমালোকে কেমিষ্ট্ৰি গম পালানে মাৰ্ক ডিষ্ট্ৰিবিউশ্যনটো মই তোমালোকক এবাৰ আকৌ দেখাই দিছোঁ মাৰ্ক ক'ৰ পৰা আহিব তোমালোকে প্ৰথমতে টাইট্ৰেশ্যন কিমান নম্বৰ 6 marks, sir. তাৰপিছত নেক্সট আহিছে চল এনালাইচিছ কিমান নম্বৰ Sir, 10 marks. কিমান হ'ল 16. নেক্সট তোমালোকৰ এই ফাংচনেল গ্ৰুপ তোমালোকে আইডেণ্টিফিকেশ্যনত কিমান নম্বৰ Sir, 4 marks. কিমান নম্বৰ হ'লগৈ 20. 20 ইনভেষ্টিগেটৰী প্ৰজেক্ট 5 মাৰ্কছ Yes. কিমান হ'ল 25. 25 লেবৰেটৰী নোটবুক 3 আৰু 28 ভাইভা 30. গতিকে তোমালোকে এই 6টা তোমালোকে ছেকশ্যনৰ পৰা তোমালোকৰ 30 নম্বৰ আহিব গতিকে তোমালোকে কিন্তু খুব ভালকৈ চাবা তোমালোকে এই 6টা ছেকশ্যন কমপ্লিটলি ভালকৈ কৰিব পাৰিলেহে তোমালোকে 30 পাবলৈ সক্ষম হ'বা তোমালোকে এইখনৰ মতে প্ৰিপেয়াৰ কৰিবা মই তোমালোকক ডেছক্ৰিপশ্যনত কুৱেশ্যন পেপাৰখন এবাৰ দি দিম গতিকে মই আশা ৰাখিছোঁ তোমালোকে কেমিষ্ট্ৰিৰ থিয়ৰীৰ লগতে প্ৰেক্টিকেল তোমালোকে ভালকৈ দিবলৈ সক্ষম হ'বা বাৰু বেছি দিন যিহেতু আমাৰ নাই এক্সামলৈ প্ৰেক্টিকেল আৰু থিয়ৰী দুয়োটালৈ গতিকে মোৰ ফালৰ পৰা বেষ্ট উইচেছ থাকিলে আৰু নেক্সট তোমালোকক কি প্ৰেক্টিকেলৰ ভিডিঅ' লাগিব তোমালোকে কমেণ্ট কৰি জনাবা থেংক ইউ